Hello students, আজি মই ক্লাস 12 কাৰণে এটা নতুন ভিডিও লৈ আহিছো আৰু ইয়াত থাকিব আমি এটা যি মেট্ৰিক্সৰ বিষয়ে আলোচনা কৰিম ঠিক আছে ক্লাস 12 ৰ মেথছৰ এটা ইজি টপিক হয় মেট্ৰিক্স অৰ মেট্ৰাইসেস ঠিক আছে একচুয়ালি মেট্ৰাইসেস বুলি লিখিছো মই একচুয়ালি ইয়াৰ কি হয় এটো মেট্ৰিক্সৰ প্লুৰাল ফৰ্ম হয় মেইনলি আছে আমাৰ মেট্ৰিক্স হয় ঠিক আছে আমি আজি মেট্ৰিক্সৰ বিষয়ে আমি কি আলোচনা কৰিম ইয়াত মই কৰিছো ফাৰ্ষ্টতে আমি আলোচনা কৰিম definition of matrix next থাকিব আমাৰ types of matrix or matrices ঠিক আছে third থাকিব operations on matrices first definition of matrix আছে আমাৰ first topic তোমাৰ definition of matrix দিয়াৰ আগতে মই introduction এটা দিলৈছো যে matrix টো হয় কি actually matrix টো কিয় পঢ়িব লগা হয় আমি এই বিষয়ে আলোচনা কৰি লম ঠিক আছে ইনি আমি ক্লাস 10 11 লৈকে পঢ়ি আহিছো আমাৰ system of linear equations পঢ়ি আহিছো system of linear equations solve কৰিবলৈ শিকি আহিছো ঠিক আছে system of linear equations মানে গম পাইছে নহয় ৰৈখিক সমীকৰণ ঠিক আছে ধৰি লওক 2x 4y = 7 এটা ইকুৱেচন হয় আৰু এটা দিলো মই x - y = 3 হল এনেকুৱা ধৰণৰ ইকুৱেচন আমি সলভ কৰিবলৈ শিকি আহিছো ঠিক আছে এতিয়া মেট্ৰিক্স টো একচুয়ালি কি হয় মেট্ৰিক্স টো এটা হয় কি এই বিলাকৰ কোএফিচিয়েন্ট বিলাক যদি আমি লগ লগাই চাও বা এই বিলাকৰ কোএফিচিয়েন্ট বিলাক যদি চাও 2 আহিব নেক্সট 4 আহিব এটা আহিব 1 আহিব এটা -1 আহিব এইবিলাক যদি লৈ চাও আমি এটা মেট্ৰিক্স পামগে ঠিক আছে সো মেট্ৰিক্স একচুয়ালি কি হয় যে সিস্টেম অফ লিনিয়াৰ ইকুৱেচন সলভ কৰিবলৈ এটা টেকনিক হয় the system of linear equations যদি আমাৰ তিনটা ইকুৱেচন থাকে অলপ দিগদাৰ হৈ যায় বাৰু যদি আৰু এটা ইকুৱেচন দি দিওঁ সো সাপোজ মই লৈছো যে 2x + 4y + z = 12 x - y + z = 14 then 3x - 2y + 5z = 25 যদি আমাৰ তিনটা ভেৰিয়েবল থাকে আৰু তিনটা ইকুৱেচন থাকে তেতিয়া সলভ কৰিবলৈ আমাৰ অকণ দিগদাৰ হয় So matrix use কৰি পেলাই আমি এনেকুৱা ধৰণৰ ইকুৱেচন বিলাক ইজিলি সলভ কৰিব পাৰিম তাৰমানে এতিয়া মই এটা সিস্টেম অফ লিনিয়াৰ ইকুৱেচনক কেনেকৈ মেট্ৰিক্স ফৰ্মত লিখিব পাৰি মই সেইটো বিষয়ে দেখাই দিছো ধৰি ললো এটা আমাৰ সিস্টেম অফ লিনিয়াৰ ইকুৱেচন আছে এনেকুৱা ধৰণৰ ধৰি ললো 2x + y - z = 7 ঠিক আছে আৰু ললো মই x + y x + 5y + 3z = 4 ঠিক আছে তো দ্যাট ইকুৱেচন আছে সিস্টেম অফ লিনিয়াৰ ইকুৱেচনস ঠিক আছে এটি ইয়াৰ পৰা মেট্ৰিক্স টো কেনেকৈ ফৰ্ম কৰিম ঠিক আছে মই ইয়াৰ x ৰ কোএফিচিয়েন্ট আছে 2 আছে x আছে y কোএফিচিয়েন্ট আছে 1 আছে x আছে -1 আছে সো ইয়াক মই ইন টাৰ্ম মেট্ৰিক্স ফৰ্মত লিখিবলৈ যাওঁ তেতিয়া হলে মই এই লেফট হ্যান্ড সাইডটো এই সিস্টেম ডিটাৰ সিস্টেম অফ লিনিয়াৰ ইকুৱেচনৰ লেফট হ্যান্ড সাইডটো চাওঁ কি পাই 2 1 -1 নেক্সট হ'ব 1 5 and 3 আৰু তাক মই উইদিন স্কয়াৰ ব্ৰেকেটৰ ভিতৰত লিখিম স্কয়াৰ ব্ৰেকেটৰ ভিতৰত লিখিম যাতে কি হৈ যায় এটা মেট্ৰিক্স হৈ যায় আমি সেটক যেনেকৈ আমি কেনেকৈ লিখিছিলো এটা সেটক আমি ৰিপ্ৰেজেন্ট কৰোতে নামটো কি দিছিলো ক্যাপিটেল লেটাৰ A ক্যাপিটেল লেটাৰ B এনেকৈ লিখিছিলো মানে এতিয়া কি লিখিম মেট্ৰিক্স ইন কেছ অফ মেট্ৰিক্স কি হয় বেসিক্যালি মেট্ৰিক্স অফ আমাৰ ক্যাপিটেল লেটাৰ A B C এইবিলাকে লিখা হয় এতিয়া মই এটা মেট্ৰিক্স লৈছো মেট্ৰিক্স এটা ললো নেম ইলো A 1 7 3 4 3 2 হল সাপোজ এটা মই মেট্ৰিক্স এটা কনসিডাৰ কৰিছো যে 1 7 3 4 3 2 তাৰ এন্ট্ৰিজ বিলাক হ'ল কেনেকুৱা 1 7 3 4 3 2 এতিয়া মই চাম যে ইয়াত আমাৰ নাম্বাৰ অফ ৰো কেটা আছে ৰো বুলি ক'লে কি হ'ব হৰাইজন্টেল বিলাক এইবিলাক হৰাইজন্টেল হল হৰাইজন্টেল এলিমেন্ট বিলাকক বা এন্ট্ৰিজ বিলাকক কি বুলি কোৱা হয় ৰো বুলি কোৱা হয় ৰো হল আৰু কি হয় ভাৰ্টিকেল যে ভাৰ্টিকেল এন্ট্ৰিজ আছে এইবিলাক এইবিলাক কোৱা হয় কি ভাৰ্টিকেল বিলাকক কোৱা হয় কলম বুলি কোৱা হয় ঠিক আছে সো আমাৰ এইবিলাক হ'ল কলম হয় কেটা কলম আছে আমাৰ ইয়াত তিনটা কলম আছে ঠিক আছে আৰু ৰো কেটা আছে ৰো আছে আমাৰ দুটা ঠিক আছে এতিয়া হলে আমাৰ কি কলো হৰাইজন্টেল এন্ট্ৰিজ বিলাকক কোৱা হয় ৰো আৰু ভাৰ্টিকেল এন্ট্ৰিজ বিলাকক কোৱা হয় কলম এতিয়া আমি গম পালো ইয়াত কেটা ৰো আছে দুটা ৰো আছে আৰু তিনটা কলম আছে এতিয়া মই যদি চাও অৰ্ডাৰ অফ এ মেট্ৰিক্স নেক্সট উইচ আমাৰ অৰ্ডাৰ অফ এ মেট্ৰিক্স কি হ'ব Order of the matrix to give number of rows or number of column. Can I give a high summa?
Next আহিব order of matrix. Order of a matrix. ঠিক আছে এতিয়া মই এটা matrix ললো A is equal to 1 7 3 1 4 3 2 1 order 3 1 7 6 ঠিক আছে এতিয়া চাও ইয়াত নাম্বার রোজ কেটা আছে কেটা রো আছে ফার্স্ট রো সেকেন্ড থার্ড রো তিনটা রো আছে আর কলম কেটা আছে ফার্স্ট কলম সেকেন্ড কলম থার্ড কলম ফোর্থ কলম সো আমার ম্যাট্রিক্সৰ আমাৰ রো আছে কেটা রো আছে আমাৰ তিনটা আৰু কলম কেটা আছে আমাৰ কলম আছে আমাৰ চাৰিটা ঠিক আছে এতিয়া এই ম্যাট্ৰিক্সৰ অৰ্ডাৰ কি হ'ব এই ম্যাট্ৰিক্সটো অৰ্ডাৰ হ'বগে কি আমাৰ 3/4 3/4 ইয়াৰ অৰ্ডাৰ that is 3 টা কি হৈছে আমাৰ रो আৰু 4 টা কি হৈছে নাম্বাৰ অফ কলম ঠিক আছে গতিকে আমাৰ অৰ্ডাৰ হ'বগে 3/4 যদি আমি 3 × 4 দেখিছো তথাপি আমি তাক পঢ়োতে আমি 3/4 বুলি পঢ়ো ঠিক আছে এতিয়া মই যে এটা ম্যাট্ৰিক্স লিখি দেখাও জেনাৰেলি এটা ম্যাট্ৰিক্স যদি লওঁ A তাৰ এন্ট্ৰিজ বিলাক হ'ল A11 A12 A13 A1M next hello A21 this second or first column A22 second or second column A23 A2N and here AM1 it is M টা row আছে কেটা row আছে নেকি M টা row আছে এটা হ'ব কি AM2 এটা হ'ব কি আমাৰ AM3 আৰু লাষ্টত কি হ'ব আমাৰ AMN ইংলিশ এটা ম্যাট্ৰিক্স জেনাৰেল ম্যাট্ৰিক্স তো এনেকৈ লিখিব পাৰো A11 A12 A13 up to A1N A21 A22 A23 up to A2N AM1 AM2 AM3 up to AMN ঠিক আছে এটা আমি কি কেটা রো আছে চালো রো কেটা আছে সসম মন কৰা ফার্স্ট রো এটো ফার্স্ট রো ফর সেকেন্ড রো থার্ড রো ইয়াত আছে ফোর্থ রো এনেকৈ আছে গগৈ কেটা আছে আমাৰ M টা রো আছে ঠিক আছে M টা রো সো M আৰু কলম কেটা আছে সেকেন্ড রো 1 দুটা কলম তিনটা কলম আপ টু কেটা লাগি আছে আমাৰ n টা কলম লাগি আছে গতিকে ইয়াৰ ম্যাট্ৰিক্স টু অৰ্ডাৰ হ'ব M/n সো জেনাৰেল যদি আমাক ম্যাট্ৰিক্স টা লিখিবলৈ কয় যে M/n অৰ্ডাৰৰ ম্যাট্ৰিক্স টা লিখিবলৈ কয় তেতিয়াহ'লে আমি এনেকৈ লিখি দিম ঠিক আছে ইয়াক আমি শৰ্টকে কেনেকৈ লিখিম শৰ্টকে লিখিবলৈ যাওঁ A ইকুৱেল টু কেনেকৈ লিখিম Aij M/n হল I কি বুজাইছে I টো বুজাইছে কি রোজ তে রোজ কিমানলৈকে আছে আমাৰ 1 ৰ পৰা আছে কলৈকে আছে আমাৰ m লৈকে আছে m টা রোজ লৈ আছে সো 1 ৰ পৰা m টা ৰো আছে সো I is less than equals to m and greater than or equals to 1 এটো কাৰণে I কাৰণে আৰু j কিমানৰ পৰা কৰি যাব j যাব 1 ৰ পৰা 2 লৈকে আছে আমাৰ n লৈকে আছে সো j is greater than or equals to 1 and less than or equals to n ঠিক আছে সো আমাৰ জেনাৰেল M/n ম্যাট্ৰিক্স তাক আমি নেকে A I যে নেকে এনেকে লিখি ৰিপ্ৰেজেন্ট কৰো এতিয়া মই কেইটামান ম্যাট্ৰিক্স লিখা আছে ইয়াত বৰ্ডত লিখি আছো ম্যাট্ৰিক্স A B C D সৰি A B আৰু P আৰু Q চাৰিটা ম্যাট্ৰিক্স লিখা আছে এতিয়া মই অৰ্ডাৰ বিলাক চাম ইয়াত চাওঁছো কেইটা ৰো আছে ফাৰ্স্ট চাব লাগিব ৰো ফাৰ্স্ট ৰো কাউন্ট কৰিম কেইটা ৰো আছে এটা ৰো হৰাইজন্টেল বিলাক ৰো হয় দেই হৰাইজন্টেল বিলাক ৰো হয় সো আমাৰ এটা ৰো আছে আৰু দুটা ৰো আছে সো আমাৰ নাম্বাৰ অফ ৰো কেটা আছে নাম্বাৰ অফ ৰো আছে আমাৰ দুটা 2 আৰু নাম্বাৰ অফ কলম কেটা আছে এটা দুটা তিনটা কলম আছে সো 2/3 অৰ্ডাৰ অফ দা ম্যাট্ৰিক্স A is 2/3 যদি B টো চাও B কিমান হ'ব ঠিক আছে B এটা কলমে লিখি আছো হয় না B এটা কলম আছে তো ইয়াত ৰো কেটা আছে বাৰু ফাৰ্স্ট ৰো আছে ফাৰ্স্ট ৰো সেকেন্ড ৰো থাৰ্ড ৰো তিনটা ৰো আছে হৰাইজন্টেল কে কেটা আছে তিনটা আছে তো তিনটা ৰো গতিকে 3 আহিব আৰু কলম কেটা আছে 1 গতিকে ইয়াৰ অৰ্ডাৰ হ'ব 3/1 এনেকুৱা ম্যাট্ৰিক্স হ'ব পাৰে মানে আৰু ইয়াত চাম 3/3 এক্সাম্পল মন পাছ ফাৰ্স্ট ৰো সেকেন্ড ৰো থাৰ্ড ৰো তিনটা ৰো আৰু কলম কেটা আছে তিনটা ৰো আছে তিনটা কলম আছে 3/3 নেক্সট যদি চাও এটো কিমান আছে চাওচোন নাম্বাৰ অফ ৰো কেটা আছে ইয়াত এটাই ৰো আছে সো 1 আহিব ফাৰ্স্ট নেক্সট টু কলম কেটা আছে চাৰিটা 1/4 ঠিক আছে
এতিয়া এই মেট্ৰিক্স এটা লিখি দিছো তাৰে মই কেইটামান এক্সাম্পল দি দিছো যদি চাও ইয়াত 2/3 আছে নাম্বাৰ অফ ৰো দুটা নাম্বাৰ অফ কলম তিনটা ইয়াত নাম্বাৰ অফ ৰো তিনটা কলম আছে এটা নাম্বাৰ অফ ৰো তিনটা কলম তিনটা আছে নাম্বাৰ অফ ৰো আছে এটা কলম আছে চাৰিটা যদি চাও স্পেশাল কেস যদি চাও এটো কনসিডাৰ কৰিলো 3/1 তাত কি লিখিলো বি মেট্ৰিক্সটো ইন কেস অফ বি ইয়াত কি লিখিলো নাম্বাৰ অফ কলম কিমান আছে 1 নাম্বাৰ অফ কলম যদি 1 হয় এটা হল তাক কব কি আমাৰ কলম মেট্ৰিক্স কি কব এই মেট্ৰিক্সটো কব কি কলম মেট্ৰিক্স মানে কি হয় এটা কলমে লিখি আছে মানে কলম মেট্ৰিক্স বুলি কোৱা হয় তাক সো কলম মেট্ৰিক্সৰ ডেফিনিশনটো আহি যাব তেতিয়ালে কলম মেট্ৰিক্সৰ ডেফিনিশন কি হ'ব তেতিয়ালে a matrix which have only one column or the number of column is 1 ঠিক আছে আচ্ছা নেক্সট যদি চাও ইয়াত কি লিখিলো p matrix তো matrix p তো কি লিখিলো যে নাম্বাৰ অফ ৰো আছে 3 আৰু কলম আছে 3 যদি এনেকুৱা matrix পোৱা যায় দিস কি নাম্বাৰ অফ ৰো লগত নাম্বাৰ অফ কলম ইকুৱেল তেতিয়া হলে তাক কব কি স্কয়াৰ matrix এনেকুৱা টাইপৰ matrix ফুল কি স্কয়াৰ matrix in a square because it is a number of length of every side equal হয় so কি লিখি লিয়া number of row তিনটা আছে কলম তিনটা আছে so কি হ'ব ইয়াত square matrix বুলি কোৱা হয় নেক্সট যদি চাও ইয়াত কি লিখিলো number of row দিয়া আছে 1 আৰু কলম আছে 4 যদি এনেকুৱা ধৰণৰ matrix হয় তেতিয়া কি হ'ব row matrix বুলি ক'ব that is number of row equal to 1 ইয়াত ক'ব কি আমাৰ row matrix matrix যদি মই পঢ়িবলৈ যাওঁ তেতিয়া হলে টাইপস অফ matrix এতিয়া আমি কি matrix আমি एग्जांपल ইয়াত দেখিলো প্ৰিভিয়াস ফাৰ্স্ট এটা দেখিলো কি কলম matrix দেখিলো সো আমি যদি চাওঁ ফাৰ্স্ট আমাৰ কি টাইপস অফ matrix আহিব কি আমাৰ কলম matrix কি হয় তাহলে কলম matrixত নাম্বাৰ অফ কলম ইজ ইকুৱেল টু 1 নাম্বাৰ অফ কলম ইজ ইকুৱেল টু 1 ঠিক আছে नेक्स्ट है कि रो मैट्रिक्स एक्सप्लेन रो मैट्रिक्स अब केस में नंबर ऑफ रो इज इक्वल टू 1 ठीक है नेक्स्ट देखो कि स्क्वायर मैट्रिक्स थर्ड को है स्क्वायर मैट्रिक्स की देखिए स्क्वायर मैट्रिक्स नंबर ऑफ रो row should be is equal to number of column ঠিক আছে এইগিটা আমাৰ ফাৰ্স্ট আমাৰ আহিলে column matrix row matrix আৰু square matrix এটা matrix আহিলে টাইপস আছে 4 diagonal matrix কি হয় diagonal matrix তো সো diagonal matrix টা হবলৈ হলে কি হ'ব লাগিব ফাৰ্স্টতে হ'ব লাগিব কি এটা স্কয়াৰ মেট্ৰিক্স হ'ব লাগিব দিস ইজ নাম্বাৰ অফ ৰো আৰু নাম্বাৰ অফ কলম ইকুৱেল হ'ব লাগিব ঠিক আছে ফাৰ্স্ট এটা হ'ব লাগিব স্কয়াৰ মেট্ৰিক্স হ'ব লাগিব স্কয়াৰ মেট্ৰিক্স in which all non-diagonal entries all non-diagonal elements or entries are 0 ঠিক আছে নন ডায়াগোনাল এন্ট্রিজ বা এলিমেন্টস কোন বিলাক হয় মই এটা দেখাই দিছো ফাৰ্স্টতে কি বলিব এটা স্কয়াৰ মেট্ৰিক্স হ'ব লাগিব ডায়াগোনাল মেট্ৰিক্সটা হ'বলৈ হলে কি বলিব ফাৰ্স্টতে কি এটা স্কয়াৰ মেট্ৰিক্স হ'ব লাগিব নাম্বাৰ অফ ৰো আৰু নাম্বাৰ অফ কলম ইকুৱেল হ'ব লাগিব সো মই এটা মেট্ৰিক্স কনসিডাৰ কৰিছো সাপোজ 3/3 এটা মেট্ৰিক্স কনসিডাৰ কৰিছো ঠিক আছে ডায়াগোনাল বুলি কৈছে আমি কি হয় কৰ্ণ বুলি কৈছে আমি ডায়াগোনাল কি হয় ডায়াগোনাল এনেকে হয় বা এনেকে হয় ঠিক আছে কিন্তু ইন কেস অফ মেট্ৰিক্সত কি হ'ব ডায়াগোনাল কা ধৰা এনেকে কনসিডাৰ কৰিম ইট ইজ ফাৰ্স্ট এলিমেন্ট টু পৰা আমি কনসিডাৰ কৰিম ফাৰ্স্ট ৰো ফাৰ্স্ট কলম টু পৰা সো অকল কি থাকিব নন ডায়াগোনাল এন্ট্ৰিজ বিলাক 0 হ'ব বাকি সব মানে এলিমেন্ট হ'ব পাৰে সাপোজ মই ইয়াত দি দিলো 1 ইয়াত দিলো 7 ইয়াত দিলো 3 ঠিক আছে সো 3/3 মেট্ৰিক্স 1 0 0 আহিব লাগিব ইয়াত দিলো 0 7 0 0 0 3 ঠিক আছে কি দেখিলো ইয়াত অকল ডায়াগোনাল এন্ট্ৰিজ বিলাকে আছে বাকি বিলাক কি হ'ব সব নন ডায়াগোনাল এন্ট্ৰিজ বিলাক 0 0 আছে এনেকুৱা এটা মেট্ৰিক্স ক'ব কি ডায়াগোনাল মেট্ৰিক্স ঠিক আছে 2/2 যদি চাওনা 4,0 0,3 এটা হ'ব না ডায়াগোনাল মেট্ৰিক্স হ'ব এটো স্কয়াৰ মেট্ৰিক্স মানে 2/2 হল সো ফাৰ্স্টতে হ'ব লাগিব স্কয়াৰ মেট্ৰিক্স দেন নেক্সট হ'ব লাগিব কি নন ডায়াগোনাল এন্ট্ৰিজ বিলাক 0 হ'ব লাগিব নেক্সট এটা টাইপ আছে আমাৰ স্কেলাৰ মেট্ৰিক্স স্কেলাৰ মেট্ৰিক্স তো কি হয়
স্কেলাৰ মেট্ৰিক্সটো হ'বলৈ হ'লে ফাৰ্ষ্ট হ'ব লাগিব ই স্কয়াৰ মেট্ৰিক্স হ'ব লাগিব আৰু নেক্সট হ'ব লাগিব ই কি আমাৰ ডায়াগোনাল মেট্ৰিক্স হ'ব লাগিব ঠিক আছে এই ডায়াগোনাল মেট্ৰিক্স in which all the diagonal elements are equal or same equal হ'ব লাগিব same হ'ব লাগিব equal plus same হ'ব লাগিব এতিয়া যদি চাওঁ কেনেকুৱা ফাৰ্ষ্ট হ'ব লাগিব ডায়াগোনাল মেট্ৰিক্সটো কেনেকুৱা আছিলে এটা স্কেলাৰ মেট্ৰিক্স আছিলে হয়নে এটা স্কেলাৰ মেট্ৰিক্স আছিলে সো আমাৰ অৰ্ডাৰটো হ'ব লাগিব 2/2 3/3 4/4 এনেকুৱা হ'ব লাগিব সো নাম্বাৰ অফ ৰো আৰু নাম্বাৰ অফ কলম ইকুৱেল হ'ব মই সাপোজ 3/3 লাগি লৈছো ঠিক আছে ফাৰ্ষ্ট হ'ব লাগিব স্কেলাৰ মানে স্কয়াৰ মেট্ৰিক্স হ'ব লাগিব 3/3 নেক্সট ডায়াগোনাল বুলি ক'লে কি হ'ব লাগিব অল নন ডায়াগোনাল এন্ট্ৰিজ বিলাক 0 হ'ব অকল এইখিনি থাকিব বাকি বিলাক 0 0 মই 3/3 লিখিছো নহয় বাকি এটা মই কি হ'ব 0 0 লিখি দিছো হল অকল ডায়াগোনাল এন্ট্ৰি এটা থাকিব তাৰমানে এতিয়া ইয়াত কি কৈছে যে অল দ্য ডায়াগোনাল এন্ট্ৰিজ অৰ এলিমেন্টস আৰ সেম অৰ ইকুৱেল মানে ইয়াত যদি দিও 2 2 2 হ'ব যদি ইয়াত 3 দিও কি হ'ব 3 3 3 যদি ইয়াত 5 দিও -5 দিলো -5 -5 -5 এনেকুৱা হ'ব পাৰিব বা -2 -2 -2 এনেকুৱা হ'ব লাগিব যে কি হ'ব লাগিব অল দ্য ডায়াগোনাল এন্ট্ৰিজ should be same or equal নেক্সট আছে আমাৰ আইডেন্টিটি মেট্ৰিক্স আইডেন্টিটি মেট্ৰিক্সটো কি হ'ব ফাৰ্ষ্ট কথা হ'ব লাগিব আমাৰ এই আইডেন্টিটি মেট্ৰিক্স স্কেলাৰ মেট্ৰিক্স হ'ব লাগিব এই স্কেলাৰ মেট্ৰিক্স in which all the diagonal elements or entries are 1 and rest of all are 0 ঠিক আছে all the diagonal elements or entries are 1 and rest of all are 0 ঠিক আছে এতিয়া কেনেকুৱা হ'ব এটা মেট্ৰিক্স যদি চাওঁ মই সাপোজ বি এটা মেট্ৰিক্স লৈছো ফাৰ্ষ্ট এটা বলি কি স্কেলাৰ মেট্ৰিক্স বলিব স্কেলাৰ মেট্ৰিক্স মানে কি ৰো আৰু কলম ইকুৱেল হ'ব লাগিব সো মই যদি চাওঁ 2/2 মেট্ৰিক্স থাকে চাইছো ফাৰ্ষ্টতে সো ডায়াগোনাল এন্ট্ৰিজ কি বলিব ডায়াগোনাল এন্ট্ৰিজ বিলাক থাকিব কি হ'ব কৈছে ডায়াগোনাল এন্ট্ৰিজ বিলাক 1 হ'ব ইয়াত হ'ব 1 আৰু 1 মই 2/2 লৈছো 2/2 মেট্ৰিক্স লৈছো সো ইয়াত যদি 1 আহে এটা 1 আহিব মানে আমাৰ ফৰ আইডেন্টিটি কাৰণে আৰু বাকি বিলাক কি বলিব 0 হ'ব লাগিব এইবিলাক সব 0 হ'ব লাগিব যদি মই 3/3 যদি চাওঁ নাম যদি দিও p নামটা দিছো তাক 3/3 মেট্ৰিক্স যদি চাওঁ 3/3 সো কি বলিব 1 1 1 থাকিব বাকি সব 0 হ'ব 0 0 0 1 0 and 0 0 1 মানে 3/3 মেট্ৰিক্স এটো 1 0 0 0 1 0 0 0 1 আৰু এটা কথা আইডেন্টিটি মেট্ৰিক্স আমি জেনাৰেলি i বুলি লিখো ক্যাপিটেল I বুলি লিখো ঠিক আছে কেতিয়াবা আমাৰ i2 দিয়ে i2 মানে কি হ'ব যে আইডেন্টিটি মেট্ৰিক্স অফ অৰ্ডাৰ 2 বা i3 যদি দিয়ে তেতিয়া কি হ'ব আমাৰ আইডেন্টিটি মেট্ৰিক্স অফ অৰ্ডাৰ 3 দিস i2 যদি দিয়ে তেতিয়া আমি এটো ইউজ কৰিম 1 0 0 1 যদি i3 যদি দিয়ে তেতিয়া আমাৰ 1 0 0 0 1 0 আৰু 0 0 1 এই মেট্ৰিক্সটো ইউজ কৰিম সো নেক্সট আমাৰ আছে টপিকটো ইকুৱেলিটি অফ মেট্ৰিক্সেস ইকুৱেলিটি অফ মেট্ৰিক্সেস সাত কি হ'ব ইকুৱেল যে দুটা মেট্ৰিক্স ইকুৱেল বুলি কেতিয়া কম ঠিক আছে যদি কি হয় দুটা মেট্ৰিক্স যদি ইকুৱেল হয় তেতিয়া হলে আমাৰ কি হ'ব দেখা দিছো মই যদি দুটা মেট্ৰিক্স যদি আমাৰ এটা সাপোজ আছে এটা মেট্ৰিক্স আছে a এটা মেট্ৰিক্স আছে b হল এতিয়া a আৰু b মেট্ৰিক্সটা যদি ইকুৱেল হয় তেতিয়া হলে ফাৰ্ষ্টতে হ'ব লাগিব কি ফাৰ্ষ্ট থিং চাব লাগিব আমাৰ অৰ্ডাৰটো সেম হয় না চাব লাগিব অৰ্ডাৰ শুড বি সেম order should be equal or same দুইটা মেট্ৰিক্স অৰ্ডাৰ একেই হ'ব লাগিব ঠিক আছে নেক্সট হ'ব কি ইয়াৰ প্ৰত্যেকটো এলিমেন্ট কৰেসপন্ডিং এলিমেন্টৰ লগত ইয়াৰ কৰেসপন্ডিং এলিমেন্ট বিলাক ইকুৱেল হ'ব ঠিক আছে কৰেসপন্ডিং এলিমেন্ট ইকুৱেল মানে কেনেকুৱা হ'ব মানে কৈছে কৰেসপন্ডিং এলিমেন্ট should be equal corresponding elements or entries are equal ঠিক আছে suppose এটা মই মেট্ৰিক্স লৈছো a ইয়াৰ মেট্ৰিক্স লৈছো suppose x আৰু 2 4, 3 ঠিক আছে
এতিয়া মই যদি আৰু মেট্ৰিক্স বি লওঁ বি এটা মেট্ৰিক্স লৈছো বোলে -1 2 4 আৰু y ঠিক আছে তেতিয়াহ'লে যদি a আৰু b ইকুৱেল হয় এটা মেট্ৰিক্স a আছিলে এইটো আৰু এটা আছে b আছিলে এইটো b এইটো ঠিক আছে তে a আৰু b যদি ইকুৱেল হয় তেতিয়াহ'লে কি হ'ব ইহঁতৰ ফাৰ্ষ্ট অৰ্ডাৰ বিলাক একে হয় নে বাৰু 2/2 আছে এইটো 2/2 আছে হ'ল সো অৰ্ডাৰ এটা একে হয় নেক্সট আছে আমাৰ corresponding entries এতিয়া ইয়াত x আমি দিয়া নাই বাৰু x আমি ৰাখি দিছো ইয়াত 2 আছে ইয়াত 2 আছে ইয়াত 4 আছে ইয়াত 4 আছে ঠিক আছে বাকি এটা মিলি আছে তাৰমানে সো ইয়াৰ corresponding element মানে ইয়াৰ ফাৰ্ষ্ট ৰো ফাৰ্ষ্ট কলম এলিমেন্ট লগত সেকেন্ড মেট্ৰিক্স টু কাৰণে ফাৰ্ষ্ট কলম মেট্ৰিক্স টু এলিমেন্ট একে হ'ব লাগিব that is কি হ'ব তেতিয়াহ'লে x কিমান হ'ব -1 হ'ব আৰু 2 2 হ'ব মিলি আছে পছন্দ মিলি আছে corresponding element 4 4 আছে আৰু 3 কিমান হ'ব তেতিয়াহ'লে y সো আমি ইয়াৰ কি পাম y 3 হল এনেকৈ কিমান আমাৰ তোমালোকৰ এক্সাৰসাইজ দি থোৱা আছে তোমালোকে নিজে কৰিব পাৰিবা ষ্টুডেন্টস আজি আমি এই মেট্ৰিক্স ইন্ট্ৰোডাক্টৰি ক্লাছটোত আমি ফাৰ্ষ্ট পঢ়িলো আমাৰ মেট্ৰিক্স ডেফিনিশ্যন নেক্সট পঢ়িলো অৰ্ডাৰ অফ মেট্ৰিক্স তাৰ পিছতে পঢ়িলো টাইপছ অফ মেট্ৰিক্স পঢ়িলো তাৰ পিছতে ইকুৱেলিটি অফ মেট্ৰিক্স পঢ়িলো আমাৰ নেক্সট ক্লাছত আমি মেট্ৰিক্সৰ অপাৰেচন পঢ়িম অপাৰেচনছ অন মেট্ৰিচেছ পঢ়িম আৰু অপাৰেচনছ অন মেট্ৰিচেছ থাকিব আমাৰ এডিশ্যন সাবট্ৰেকশ্যন মাল্টিপ্লিকেশ্যন এইবিলাক থাকিব সো নেক্সট ক্লাছত ৰেডি থাকিবা